Namaskar. Number system or next topic BODMAS rule. Okay. Actually, etu V BODMAS hoy. Okay. So V di ki hoy? V di vinculum. Okay. Vinculum mane bar. Okay. B for bracket. O for off. Okay. D for division. M for multiplication. Okay. A for addition. And S for subtraction. Okay. আমি গোটেইকেইটা এটা এক্সাম্পল দি চাম ধুনীয়াকে V for মানে ভেনকুলাম, B for bracket, O for off, D for division, A for addition, S for subtraction. Okay. So ইয়াতে কিছুমান পইণ্ট আছে. Okay. So first point to হ'ল যে first point হ'ল যেতিয়া আমি left to right যাম তেতিয়া কি হয়? Priority decreases. ইয়াৰ মিনিংটো কি? যদি ব্ৰেকেটটো আহিছে আমি ফাৰ্স্ট ব্ৰেকেটটো কৰিম, যদি ডিভিজনটো আগত আহিছে এডিশনতকে তেনেহলে ডিভিজনটো আমি আগত কৰিম এডিশনতকে. ওকে, সো এটো হয় প্ৰায়োৰিটি ডিক্ৰিজেস. ওকে, নেক্সট পইণ্টটো হ'ল যে ডিভিজন আৰু মাল্টিপ্লিকেশন ওকে দুটাৰে সেম প্ৰায়োৰিটি থাকে. ওকে, সিমিলাৰলি প্লাস আৰু মাইনাসৰ সেম প্ৰায়োৰিটি থাকে. ওকে, যদি ডিভিজনটো আগত আহিছে মাল্টিপ্লিকেশনতকে আমি ডিভিজনটো ফাৰ্স্ট কৰিম তাৰপিছত মাল্টিপ্লিকেশন, যদি মাল্টিপ্লিকেশনটো আগত আহিছে ডিভিজনতকে ফাৰ্স্ট মাল্টিপ্লিকেশনটো কৰিম তাৰপিছত ডিভিজন, কাৰণ দুটাৰে সেম প্ৰায়োৰিটি ডিভিজন আৰু মাল্টিপ্লিকেশন. সেম বস্তু এডিশন আৰু সাবট্ৰেকশনৰ, যদি প্লাসটো আগত আহিছে মাইনাসতকে আমি প্লাসটো ফাৰ্স্ট কৰিম তাৰপিছত মাইনাসটো. সিমিলাৰলি যদি মাইনাসটো আগত আছে প্লাসতকে তো মাইনাসটো আগত কৰিম তাৰপিছত প্লাসটো. ওকে, বিকজ প্লাস আৰু মাইনাসে সেম প্ৰায়োৰিটি আছে. Okay, so rule to hold je go from left to right, whatever comes first do that. Etu kihor karne gutei khini karne V BODMAS or karne. Okay, just eta bostu mon koribo je division aru multiplication are same priority, addition aru subtraction are same priority. Okay, dhanyabad.